আন কিছু খবৰলৈ আহিম। নুনমাটিৰ নাৰকীয় হত্যাকাণ্ডৰ অন্যতম মাষ্টাৰ মাইণ্ড বন্দনা কলিতাক অৱশেষত 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিলে কামৰূপ মহানগৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতে। বিপৰীতে অৰূপ ডেকা আৰু ধন্তি ডেকা দুটা দিনৰ আৰক্ষীৰ জিম্মাত দিছে আদালতে। বন্দনাৰ আৰক্ষী জিম্মা শেষ, আৰম্ভ হল বন্দনাৰ ন্যায়িক জিম্মা। পানবজাৰ মহিলা আৰক্ষী থানাৰ পৰা বন্দনাক নিয়া হল কাৰাগাৰলৈ। চাৰিদিনৰ আৰক্ষী জিম্মাৰ ম্যাদ উকলাৰ পিছত মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হৈছিল ডাবল মাৰ্ডাৰৰ ঘাতক বন্দনা কলিতা আৰু দুই সহযোগী অৰূপ ডেকা আৰু ধন্তি ডেকা। তদন্ত সম্পূৰ্ণ কৰাৰ বাবে বন্দনাক আৰক্ষীয়ে জিম্মাত বিচাৰিছিল যদিও আদালতে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰে বন্দনাক। আনহাতে অৰূপ আৰু ধন্তি ডেকাক দুদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰে। যোৱা এপষেক ধৰি পানবজাৰ মহিলা আৰক্ষী থানাৰ লকআপত কটোৱা বন্দনাৰ এতিয়া সাময়িক ঠিকনা গুৱাহাটী কাৰাগাৰ। নিজৰ স্বামী আৰু শাহুক নৃশংসভাৱে হত্যা কৰি অতি পৰিকল্পিতভাৱে হত্যাকাণ্ডক গোপন কৰিবলৈ ঠিক সক্ষম হৈছিল এই বন্দনা। কিন্তু বাকচক্ৰত খোল খালে সত্যৰ অধ্যায়। পিছে সকলো কথা স্বীকাৰ কৰাৰ পিছতো বন্দনা হাৰি যাব নেকি, সেই প্ৰশ্ন এতিয়া বহুজনৰ মুখে মুখে। কিয়নো এই পৰ্যন্ত উদ্ধাৰ নহ'ল বন্দনাৰ স্বামী অমৰজ্যোতি আৰু মাতৃ শংকৰীদেৱীৰ মৃতদেহ। হত্যাকাণ্ড প্ৰতিবন্ধ কৰাৰ বাবে যিটো আছিল অত্যন্ত গুৰুত্বপূৰ্ণ। অৱশ্যে আৰক্ষীয়ে তদন্তৰ সময়ত আন বহু সমল উদ্ধাৰ কৰিছে। আনহাতে আৰক্ষীক সহযোগ কৰাৰ দৰে বন্দনাই আদালতকো যদি সহযোগ কৰি ঘটনা যথাযথভাৱে স্বীকাৰ কৰে তেন্তে আৰক্ষীৰ তথ্য সঠিকভাৱে প্ৰতিষ্ঠিত হ'ব। ইয়াৰ পিছতো আদালতে বন্দনাক সহানুভূতিৰ দৃষ্টিৰে চোৱাৰো অৱকাশ আছে, যিহেতু বন্দনাই হত্যাকাণ্ডৰ নেপথ্যৰ বিশেষ কিছুমান পৰিস্থিতিৰ কথা উল্লেখ কৰিছে আৰক্ষীৰ জেৰাত। বিশেষকৈ অমৰে বন্দনাক ড্ৰাগছ খাবলৈ জোৰ কৰা, বন্দনাৰ উপস্থিতিতেই ড্ৰাগছ আসক্ত যুৱতীক ঘৰলৈ মাতি আনি অনৈতিক কাম কৰা ইত্যাদিকে ধৰি বিভিন্ন হাৰাশাস্তিৰ কথা আৰক্ষীৰ জেৰাত উল্লেখ কৰিছে বন্দনাই, যিবোৰ কথাই মানসিকভাৱে প্ৰভাৱিত কৰিছিল বন্দনাক আৰু এক কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য কৰি তুলিছিল। অৱশ্যে বন্দনাৰ ভাষ্যও কিমান সত্য তাৰো পুংখানুপুংখ তদন্ত কৰিছে আৰক্ষীয়ে। কিন্তু বন্দনা হাৰি আহিব নে কঠোৰ বিচাৰৰ সন্মুখীন হ'ব, এই সকলোবোৰ জানিবলৈ নিশ্চিতভাৱে সময়লৈ ৰোৱাৰ প্ৰয়োজন হ'ব। ঋতিক কৌশিকৰ সহযোগত নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।